এটা কথা ক'ব লাগিব যে নাওবৈচা সমষ্টিত এটা ৰাইজৰ মাজত বদনাম আছে, আপুনি পলৰীয়া বিধায়ক বুলি ৰাইজে কয়। যিকোনো উন্নয়নৰ সময়ত আপুনি পিটি দিয়ে, উন্নয়নৰ সময় নাথাকে, আৰু উন্নয়ন যেতিয়া হৈ যায় সেই সময়ত আপুনি আহি পায়। ৰাইজৰ অভিযোগ প্ৰতিবাদ কৰে বহুতে, কি কৰে তেনেকুৱা নহয়, মইতো এতিয়া প্ৰতিমাহে আহি আছোঁ, প্ৰতিমাহে। এতিয়াতো কিছুমান পৰ্টেল নিউজ আছে, তেওঁলোকে হ'ল নেগেটিভ নিউজেই বনাই থাকে পৰ্টেল নিউজবিলাকে, কিছুমান চব নহয়, এছাম পৰ্টেল নিউজ আছে আৰু কিছুমানটো এতিয়া নহয়, আমি নিৰ্বাচনৰ সময়তো আমাৰ এগেইনষ্ট, এতিয়াও আমাৰ এগেইনষ্ট। হা, এতিয়াতো প্ৰতি মাহত এবাৰকৈ আহোঁ, মাজতে ধৰক 2022ত এটা অসুখ হোৱাৰ কাৰণে মানে 3-4 মাহ অহা নাছিলোঁ, কিন্তু এতিয়াতো বাকী সদায় আহি আছোঁ। উন্নয়নৰ তেনেকুৱা একচুৱেলি আমি এটা বিৰোধী পক্ষ, আমাকতো চৰকাৰে একচুৱেলি আমাক বিৰোধী পক্ষৰ বিধায়কবিলাকক আমাক মানে একচুৱেলি এই কৰা নাই, উন্নয়নৰ শ্বেয়াৰটো আমাক দিয়া নাই। মানে ইয়াত যিবিলাক লিষ্ট বনালেও আমাক মানে কি হ'ল, এতিয়া ধৰক PWDৰ এতিয়া আমাৰ ইয়াত প্ৰায় 18 কিলোমিটাৰ ৰাস্তা লৈছে, কিন্তু এই ৰাস্তাটো কোনটো ৰাস্তাক ল'ব লাগে এই লিষ্টটো প্ৰায়ৰিটি এপ্ৰুভেলটো আমাৰ পৰা লোৱা নাই, এইটো MPৰ পৰা লয়। আৰু এইটো মাননীয় মুখ্যমন্ত্ৰী নিজে একজিলিং ইঞ্জিনিয়াৰবিলাকৰ মিটিঙত, ছুপাৰ ইঞ্জিনিয়াৰৰ মিটিঙত কৈছে য'ত BJPৰ MLA নাই তাত MPয়ে এপ্ৰুভেল দিব, এটা অফিচাৰবিলাকক ডিৰেকশ্যন দিছে, এটা অফিচাৰবিলাকৰ গাটো দুখ নাই। এতিয়া আমাক মুখ্যমন্ত্ৰীয়ে কৈছে যে বিধানসভাত কথা কোৱাৰ বাহিৰে আপোনালোকৰ মানে একো কাম নাই, এইটো মুখ্যমন্ত্ৰীয়ে নিজেই ঘোষণা কৰিছে যে আপোনালোকে এছেম্বলিলৈ আহিব পাৰিব, আপোনালোকে ল' মেকাৰ, অকল আইন কানুন বনোৱাতে আপোনালোকে লাগি থাকিব পাৰিব, বেলেগ কথাত আপোনালোকৰ কোনো কাম নাই। আৰু আপোনালোকক মানে মাজতে আমি কৈছিলোঁ, আমাৰ ইয়াত যেনেকৈ অংগনবাদী কিছুমান কেন্দ্ৰ, প্ৰায় 9টা অংগনবাদী কেন্দ্ৰ, এইটো মডেল অংগনবাদী কেন্দ্ৰ বুলি কয়, এইটো 25 লাখকৈ দিছে। হা, তাত কিন্তু লিষ্টটো আমাৰ পৰাই লৈছে কোনটো কোনটো দিব লাগে, কিন্তু কমিটিখন যিটো কনষ্ট্ৰাকশ্যন কমিটি, এইটো কোনে বনাব, কমিটি কোনে বনাব, এইটো আমাক দিয়া নাই ক্ষমতাটো। এইটো অকল মানে চৰকাৰে কৈছে, আমি মুখ্যমন্ত্ৰীক আমি এছেম্বলি দৌৰিছিলোঁ, কৈছে না আমিতো নিজে বনাম, এইটো আপোনালোকৰ কাম নহয়। নাওবৈচা সমষ্টিত এতিয়াও বহুতো ৰাস্তা মানে আটাইতকৈ বেয়াটো ৰাস্তাটোৱেই, ইয়াত আটাইতকৈ PWD ৰাস্তাই বেয়া। তাৰমানে আপুনি য'তে যাওঁ বোকা, মানে চব মানুহে কৈছে ছাৰ পইচা দিয়ক, মানে চেণ্ড গ্ৰেভেল পেলাই দিয়ক, কাল মানে এনেকুৱা আৰু, কোনো এই নাই চাৰিওফালে, মানে ৰাস্তাটো এটা প্ৰধান সমস্যা আৰু। কিন্তু এতিয়া ধৰক বছৰেকত 18 কিলোমিটাৰ দিছে, 18 কিলোমিটাৰ, 18 কিলোমিটাৰটো আমি ছিলেকশ্যনটো আমি কৰিবলৈ নাপাওঁ। আকৌ যেতিয়া ল'ব PMJ চৰে আহিব, কিন্তু ছিলেকশ্যন কৰিবলৈ মোক নিদিয়ে, এতিয়া মই কি কৰিম? এইটো মানে প্ৰধান দুখটো আপোনাৰ বিৰোধী হোৱাৰ কাৰণে, বিৰোধী অকল মোক বুলি নহয়, জেগাটো এনেকুৱা কৰিছে বিৰোধী পক্ষৰ বিধায়কবিলাকক কৰিছে। 18 কিলোমিটাৰ দিছে, এইটো মুখ্যমন্ত্ৰী প্ৰক্ষেপত নতুন পৰা নহয়, 18 কিলোমিটাৰ এটা ৰাস্তাত নহয়, এইটো 18 কিলোমিটাৰ বেলেগ বেলেগ ৰাস্তা হ'ব, 1 কিলোমিটাৰ হ'ব, 2 কিলোমিটাৰ, 3 কিলোমিটাৰ হ'ব। অঁ,